নমস্কাৰ। আকাশবাণী গুৱাহাটী আঞ্চলিক বাতৰি পঢ়িছো প্ৰণীতা দেৱীয়ে। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, দেশজুৰি 75 সংখ্যক স্বাধীনতা দিৱস উদযাপন, লালকিল্লাত পতাকা উত্তোলন কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দেশবাসীক সম্বোধন, কৰণা মহামাৰীৰ বৃহৎ প্ৰত্যাহানৰ বিৰুদ্ধে দেশবাসীয়ে ধৈৰ্যৰে যুঁজ দিয়া বুলি প্ৰধানমন্ত্ৰীৰ প্ৰকাশ, স্বাধীনতা দিৱসৰ প্ৰাক সন্ধিয়া দেশবাসীক উদ্দেশ্যি দিয়া ভাষণত স্বাধীনতা দিৱসক মুক্তিৰ উৎসৱ বুলি ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ প্ৰকাশ, জনসাধাৰণলৈ উপ ৰাষ্ট্ৰপতি, প্ৰধানমন্ত্ৰী, ৰাজ্যপালৰ স্বাধীনতা দিৱসৰ শুভেচ্ছা, ৰাজ্যৰ বিভিন্ন প্ৰান্তত স্বাধীনতা দিৱসৰ কাৰ্যসূচী ৰূপায়ণ, খানাপাৰাত ৰাজ্য চৰকাৰৰ কেন্দ্ৰীয় কাৰ্যসূচীত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন আৰু ৰাজ্যত কোভিড সংক্ৰমণৰ হাৰ 7.7% হ্ৰাস, 24 ঘণ্টাত 755 জন লোক আক্ৰান্ত, 11 জন লোকৰ মৃত্যু। চৰকাৰী চিটা প্ৰদান কেন্দ্ৰসমূহত 18 বছৰ বয়সৰ ঊৰ্ধৰ সকলো লোকৰ বাবে বিনামূলীয়াকৈ কোভিড 19ৰ প্ৰতিষেধক প্ৰদান অভিযান চলি থকাৰ পৰিপ্ৰেক্ষিতত আমি শ্ৰোতাসকলক প্ৰতিষেধক গ্ৰহণ কৰিবলৈ আহান জনাইছো। শ্ৰোতাসকলক সকলো নীতি নিয়ম পালন কৰাৰ লগতে সাৱধানতাসমূহ মানি চলিবলৈও আমি অনুৰোধ জনাইছো। মাস্ক পৰিধান কৰক, 2 গজ দূৰত্ব বৰ্তাই ৰাখক, হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক আৰু প্ৰতিষেধক গ্ৰহণ কৰক। কোভিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ 011-239-7804 অথবা 1075 আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ 104 ফোন কৰিব পাৰিব। দেশজুৰি আজি 75 সংখ্যক স্বাধীনতা দিৱসৰ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। স্বাধীনতা দিৱস উপলক্ষে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দিল্লীৰ লালকিল্লাত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰি দেশবাসীক উদ্দেশ্যি ভাষণ দিয়ে। ইয়াৰ পূৰ্বে শ্ৰীমোদীয়ে কুচকাৱাজৰ অভিবাদন গ্ৰহণ কৰে। এইবাৰ প্ৰথমবাৰৰ বাবে প্ৰধানমন্ত্ৰীয়ে পতাকা উত্তোলন কৰাৰ লগে লগে ভাৰতীয় বায়ুসেনাৰ হেলিকপ্তাৰেৰে পুষ্পবৃষ্টি কৰা হয়। প্ৰধানমন্ত্ৰী লালকিল্লাত উপস্থিত হোৱাৰ সময়ত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং, প্ৰতিৰক্ষা ৰাজ্যমন্ত্ৰী অজয় ভাট আৰু প্ৰতিৰক্ষা সচিব অজয় কুমাৰে তেওঁক আদৰণি জনায়। লালকিল্লালৈ যোৱাৰ পূৰ্বে প্ৰধানমন্ত্ৰীয়ে ৰাজঘাটত থকা জাতিৰ পিতা মহাত্মা গান্ধীৰ সমাধিস্থললৈ গৈ পুষ্পাৰ্ঘ্য নিবেদন কৰে। লালকিল্লাৰ প্ৰাচীৰৰ পৰা ৰাষ্ট্ৰক উদ্দেশ্যি ভাষণ দি প্ৰধানমন্ত্ৰীয়ে দেশবাসী আৰু ভাৰত তথা গণতন্ত্ৰক ভালপোৱা বিশ্বৰ বিভিন্ন প্ৰান্তৰ লোকলৈ শুভেচ্ছা জ্ঞাপন কৰে। প্ৰধানমন্ত্ৰীয়ে নিজৰ ভাষণত ৰাষ্ট্ৰৰ হকে প্ৰাণ আহুতি দিয়া স্বাধীনতা যুঁজাৰুসকলক স্মৰণ কৰে আৰু তেওঁলোকলৈ শ্ৰদ্ধা জনায়। শ্ৰীমোদীয়ে কয় যে দেশৰ প্ৰথম প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰু, দেশক এখন ঐক্যবদ্ধ ৰাষ্ট্ৰ হিচাপে গঢ়ি তোলা চৰ্দাৰ পেটেলেই হওক বা ভাৰতবৰ্ষক ভৱিষ্যতৰ পথ দেখুৱাই যোৱা বাবা চাহেব আম্বেদকাৰেই হওক, সকলোকে দেশে স্মৰণ কৰে আৰু তেওঁলোকৰ প্ৰতি দেশ চিৰঋণী। টকিঅ' অলিম্পিকত দেশক গৌৰৱান্বিত কৰা খেলুৱৈসকলক অভিনন্দন জনাই শ্ৰীমোদীয়ে কয় যে তেওঁলোকে অকল আমাৰ হৃদয় জিনাই নহয় বৰং আমাৰ যুৱ প্ৰজন্মকো অনুপ্ৰাণিত কৰিছে। তেওঁ কয় যে বিভাজনৰ ব্যথা কেতিয়াও পাহৰিব পৰা নাযায় আৰু চৰকাৰে কালি 14 আগষ্টৰ দিনটোক বিভাজনৰ বিভীষিকা সোঁৱৰণি দিৱস হিচাপে পালন কৰাৰ আৱেগিক সিদ্ধান্ত গ্ৰহণ কৰিছে। তেওঁ লগতে কয় যে কৰণা মহামাৰীৰ সময়ছোৱাই দেশৰ লগতে সমগ্ৰ মানৱ জাতিৰ বাবে এটা বৃহৎ প্ৰত্যাহান কঢ়িয়াই আনিছে যদিও দেশবাসীয়ে এই প্ৰত্যাহানৰ বিৰুদ্ধে ধৈৰ্যৰে যুঁজ দিছে। কোভিড 19 মহামাৰীৰ বিৰুদ্ধে অসীম সাহস প্ৰদৰ্শন কৰা বিজ্ঞানী, চিকিৎসক আৰু আগশাৰীৰ যোদ্ধাসকললৈ প্ৰধানমন্ত্ৰীয়ে প্ৰণিপাত জনায়। শ্ৰীমোদীয়ে কয় যে দেশৰ বিজ্ঞানীসকলৰ প্ৰচেষ্টাৰ বলত দেশতেই কোভিডৰ দুবিধ প্ৰতিষেধক প্ৰস্তুত কৰি তথা বিশ্বৰ সৰ্ববৃহৎ প্ৰতিষেধক অভিযান ৰূপায়ণ কৰিবলৈ দেশ সমৰ্থ হৈছে আৰু আমাৰ বাবে এয়া সঁচাকৈ গৌৰৱৰ ক্ষণ। কোভিড প্ৰতিষেধক গ্ৰহণৰ পাছত ডিজিটীয় প্ৰমাণপত্ৰ প্ৰদানৰ ব্যৱস্থাই সমগ্ৰ বিশ্বৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সমৰ্থ হৈছে বুলি প্ৰধানমন্ত্ৰীয়ে প্ৰকাশ কৰে। স্বাধীনতা দিৱসৰ প্ৰাকক্ষণত কালি সন্ধিয়া ৰাষ্ট্ৰপতি শ্ৰী ৰামনাথ কোবিন্দে দেশবাসীক উদ্দেশ্যি ভাষণ প্ৰদান কৰে। তেওঁ স্বাধীনতা দিৱস আমাৰ বাবে মুক্তিৰ উৎসৱ বুলি প্ৰকাশ কৰে। ৰাষ্ট্ৰপতি শ্ৰীকোবিন্দে কৈছে যে ভাৰতে অনৈক্যৰ মাজত থকা ঐক্যৰ মহৎ শক্তিৰে সবাতোকৈ বৃহৎ গণতন্ত্ৰ হিচাপে বিশ্ববাসীৰ মনোযোগ আকৰ্ষণ কৰি আহিছে। 75 বছৰীয়া পৰিক্ৰমাত ভাৰতে প্ৰগতিৰ দীঘলীয়া পথ বিভিন্ন প্ৰত্যাহান ওপৰাই অতিক্ৰম কৰি আহিছে আৰু ভৱিষ্যতেও বহু জটিল আৰু কঠিন পথ অতিক্ৰম কৰিব লাগিব। অত্যন্ত সমৃদ্ধ পৰম্পৰাৰ শক্তিৰে ভাৰতবাসীয়ে এই পথেৰে সফলতা অক্ষুণ্ণ ৰাখি বাট বুলিব। শ্ৰীকোবিন্দে লগতে কয় যে শেহতীয়া টকিঅ' অলিম্পিকত দেশৰ খেলুৱৈসকলে অভূতপূৰ্ব প্ৰদৰ্শনেৰে 121 বছৰৰ ভিতৰত সৰ্বাধিক পদক জয় কৰিছে। দেশৰ কন্যাসকলে বহু প্ৰতিবন্ধকতা অতিক্ৰম কৰি খেলপথাৰত উৎকৃষ্ট প্ৰদৰ্শন কৰিবলৈ সমৰ্থ হৈছে বুলি শ্ৰীকোবিন্দে উল্লেখ কৰে। উচ্চ শিক্ষা প্ৰতিষ্ঠানৰ পৰা সশস্ত্ৰ বাহিনীলৈ, প্ৰয়োগশালাৰ পৰা খেলপথাৰলৈ সকলোতে কন্যাসকলে অনন্য পাৰদৰ্শিতাৰ নিদৰ্শন দাঙি ধৰিছে। ৰাষ্ট্ৰপতিগৰাকীয়ে প্ৰতিগৰাকী অভিভাৱকক নিজৰ কন্যাসকলক আগবাঢ়ি যোৱাৰ সুযোগ দিবলৈ আহান জনায়। কোভিড 19 মহামাৰীয়ে সৃষ্টি কৰা পৰিৱেশৰ বিষয়ে উল্লেখ কৰি শ্ৰীকোবিন্দে কয় যে অদৃশ্য তথা শক্তিশালী শত্ৰুৰ বিৰুদ্ধে বিজ্ঞানৰ সহায়তহে যুঁজ দিব পাৰি। সাময়িক সংকল্পৰ ফলত কোভিডৰ দ্বিতীয়টো ঢৌত
ভাইৰাছৰ প্ৰকোপ দুৰ্বল হোৱা দেখা গৈছে বুলি ৰাষ্ট্ৰপতিগৰাকীয়ে মত প্ৰকাশ কৰে। শ্ৰীকোবিন্দে কয় যে এই সময়তে দেশে স্বাস্থ্য ব্যৱস্থা শক্তিশালী কৰাৰ বাবে যুদ্ধকালীন প্ৰচেষ্টা অব্যাহত ৰাখিছে। এই পৰ্যন্ত 50 কোটিতকৈও অধিক দেশবাসীক কোভিডৰ প্ৰতিষেধক প্ৰদান কৰা হৈছে। এই প্ৰতিকূল পৰিস্থিতিটো কৃষিখণ্ডই অগ্ৰগতি লাভ কৰি আহিছে বুলি ৰাষ্ট্ৰপতিয়ে উল্লেখ কৰে। ৰাষ্ট্ৰপতিয়ে লগতে দেশৰ মহাকাশ অভিযানৰ সাফল্যৰ বিষয়েও উল্লেখ কৰে। শ্ৰীকোবিন্দে ভাৰতীয় সশস্ত্ৰ বাহিনীত বীৰ জোৱানসকলক প্ৰশংসা কৰাৰ লগতে প্ৰৱাসী ভাৰতীয়সকলকো প্ৰশংসা কৰে। ৰাষ্ট্ৰপতিগৰাকীয়ে অনাগত সময়ত দেশবাসী কোভিড মহামাৰীৰ প্ৰকোপৰ পৰা মুক্ত হোৱাৰ লগতে দেশখন সুখ আৰু সমৃদ্ধিৰ পথত আগবাঢ়িব বুলি আশা প্ৰকাশ কৰিছে। উপ ৰাষ্ট্ৰপতি এম ভেংকায়া নাইডু আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে স্বাধীনতা দিৱস উপলক্ষে দেশবাসীক শুভেচ্ছা জনাইছে। উপ ৰাষ্ট্ৰপতি নাইডুৱে এটা বাৰ্তাত দেশৰ স্বাধীনতাৰ হকে নিজৰ জীৱন বলিদান দিয়া অগণন স্বাধীনতা যুঁজাৰুৰ কথা স্মৰণ কৰিবলৈ সকলোৰে প্ৰতি আহান জনাইছে। দেশৰ সকলো নাগৰিকৰ বাবে ন্যায় স্বাধীনতা সমতা আৰু ভাতৃত্বৰ দৰে সাংবিধানিক মহান প্ৰমূল্যৰাজি বাস্তৱায়িত কৰাৰ বাবে আমি সকলোৱে একেলগে কাম কৰিব লাগিব বুলি উপ ৰাষ্ট্ৰপতিয়ে কয়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও দেশবাসীক স্বাধীনতা দিৱসৰ শুভেচ্ছা জনাই এটা টুইটযোগে আজাদী কা অমৃত মহোৎসৱ বৰ্ষই দেশবাসীৰ মাজত নতুন উৎসাহ উদ্দীপনাৰ সঞ্চাৰ কৰিব বুলি আশা প্ৰকাশ কৰিছে। আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেনেও স্বাধীনতা দিৱস উপলক্ষে ভাৰতবাসীক শুভেচ্ছা জ্ঞাপন কৰিছে। ৰাজ্যপাল অধ্যাপক জগদীশ মুখীয়েও 75 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে ৰাজ্যবাসীক শুভেচ্ছা জ্ঞাপন কৰিছে। গুৱাহাটীৰ খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত ৰাজ্য চৰকাৰৰ উদ্যোগত কেন্দ্ৰীয়ভাৱে আয়োজন কৰা স্বাধীনতা দিৱসৰ কাৰ্যসূচীত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে। স্বাধীনতা যুঁজাৰুসকলৰ প্ৰতি শ্ৰদ্ধা জ্ঞাপন কৰি আৰম্ভ কৰা ভাষণ প্ৰসংগত শ্ৰীশৰ্মাই মহাম্মা গান্ধীৰ স্বৰাজ আৰু সৰ্বোদয়ৰ আদৰ্শৰে ব্ৰিটিছৰ বিৰুদ্ধে দেশবাসীয়ে সৰ্বাম্মক সংগ্ৰাম কৰিছিল বুলি উল্লেখ কৰে। অৰ্থনৈতিক আৰু সামাজিক সদ্ভাৱ প্ৰতিষ্ঠাৰ বাবে সাংবিধানিক পন্থাই উত্তম পন্থা বুলি মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰে। ৰামায়ণ মহাভাৰতৰ উদাহৰণেৰে প্ৰাক ঐতিহাসিক কালৰে পৰাই ভাৰতৰ সৈতে অসম সম্পৰ্কিত বুলিও মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰে। সম্পূৰ্ণ কোভিড নীতি নিয়মৰ মাজেৰে আয়োজন কৰা এইবাৰৰ কাৰ্যসূচীত 1500 জন লোকৰ সমাগমৰ অনুমতি দিয়া হৈছে। অনুষ্ঠানত মুখ্যমন্ত্ৰীয়ে অসম আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ কুচকাৱাজৰ অভিবাদন গ্ৰহণ কৰিছে। ইয়াৰ পূৰ্বে মুখ্যমন্ত্ৰীয়ে শ্ৰদ্ধাঞ্জলি কাননত শ্বহীদসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। আনহাতে মুখ্যমন্ত্ৰীয়ে আজি আদৰ্শ নগৰলৈ গৈ শ্ৰীমতী ডেজি দাস আৰু আন দুগৰাকী ANMক কোভিড 19ৰ সময়ত আগবঢ়োৱা সেৱাৰ বাবে সম্বৰ্ধনা জ্ঞাপন কৰিব। ৰাজ্যৰ বিভিন্ন জিলা আৰু মহকুমাত আয়োজন কৰা স্বাধীনতা দিৱসৰ কাৰ্যসূচীত কেইবাগৰাকীও মন্ত্ৰী বিধায়কে অংশগ্ৰহণ কৰিছে। বৰপেটাত মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস, চিৰাঙত মন্ত্ৰী ইউ জি ব্ৰহ্ম, দৰঙত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, কাছাৰত পৰিমল শুক্লবৈদ্য, নগাঁৱত কেশৱ মহন্ত, যোৰহাটত মন্ত্ৰী ডাঃ ৰণোজ পেগু, শোণিতপুৰত অশোক সিংহাল, তিনিচুকীয়াত যোগেন মোহন, লখিমপুৰত সঞ্জয় কিষাণ, গোলাঘাটত অজন্তা নেওগ, নলবাৰীত পীযুষ হাজৰিকা, ডিব্ৰুগড়ত বিমল বৰা, কোকৰাঝাৰত মুখ্য কাৰ্যবাহী প্ৰমোদ বড়ো, পূব কাৰ্বি আংলঙত তুলিৰাম ৰংহাং, ডিমা হাছাওত দেৱলাল গাৰ্লোচা, ওদালগুৰিত BTCৰ উপ মুখ্য কাৰ্যবাহী গোবিন্দ বসুমতাৰী আদিয়ে স্বাধীনতা দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে। স্বাধীনতা দিৱস উপলক্ষে দিছপুৰৰ জনতা ভৱনতো আজি ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰা হয়। ৰাজ্যৰ অতিৰিক্ত মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰে পতাকা উত্তোলন কৰি অসম আৰক্ষী বেটেলিয়ানৰ অভিবাদন গ্ৰহণ কৰাৰ লগতে তেওঁ সকলোকে স্বাধীনতা দিৱসৰ শুভেচ্ছা জনায়। অতিৰিক্ত মুখ্য সচিবগৰাকীয়ে অলিম্পিকৰ পদক বিজয়ী লাভলীনা বৰগোহাঁইৰ সফলতাৰ শলাগ লোৱাৰ লগতে প্ৰতিজন অসমীয়াকে একনিষ্ঠ সেৱা আগবঢ়াবলৈ আহান জনায়। এই অনুষ্ঠানত ভালেসংখ্যক চৰকাৰী বিষয়া উপস্থিত থাকে। আকাশবাণী গুৱাহাটীৰ চৌহদতো আজি ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰা হয়। আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল AIR নিউজ গুৱাহাটী অথবা নিউজ অন AIR এপযোগে শুনিবলৈ পাব। স্বাধীনতা দিৱসৰ প্ৰাকক্ষণত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি জনতা ভৱনত থকা মুখ্যমন্ত্ৰীৰ কাৰ্যালয় কক্ষত অসম ৰাজ্যিক মুক্তিযুঁজাৰু সন্মিলনৰ প্ৰতিনিধিবৰ্গৰ সৈতে আলোচনাত মিলিত হয়। অসম ৰাজ্যিক মুক্তিযুঁজাৰু সন্মিলনৰ সভাপতি কৃষ্ণ লহকৰ আৰু সাধাৰণ সম্পাদক দ্বিজেন্দ্ৰ মোহন শৰ্মাৰ নেতৃত্বত যোৱা প্ৰতিনিধি দলটোৱে মুখ্যমন্ত্ৰী ডঃ শৰ্মাৰ সৈতে বিভিন্ন বিষয়ত আলোচনা কৰে। এই আলোচনাত মুখ্যমন্ত্ৰী ডঃ শৰ্মাই কয় যে ৰাজ্য চৰকাৰে মুক্তিযুঁজাৰুসকলৰ পেঞ্চন বৃদ্ধি কৰাৰ দিশত সক্ৰিয় ব্যৱস্থা গ্ৰহণ কৰিব। তদুপৰি মুক্তিযুঁজাৰুসকলৰ পৰিয়াললৈ পেঞ্চন, স্বাধীনতা সংগ্ৰামত প্ৰাণাহুতি দিয়াসকলৰ নিকটাত্মীয়লৈ 5 লাখ টকাৰ এককালীন সাহায্য প্ৰদান কৰাৰ লগতে ৰাজ্যখনৰ সকলো জিলাত মুক্তিযুঁজাৰু ভৱন নিৰ্মাণৰ দিশত সন্মিলনক ৰাজ্য চৰকাৰে সহযোগিতা আগবঢ়াব বুলি মুখ্যমন্ত্ৰী ডঃ শৰ্মাই আশ্বাস দিয়ে। ৰাজ্য চৰকাৰে স্বাধীনতা দিৱস উপলক্ষে অসম আৰক্ষীৰ 6গৰাকী বীৰ জোৱানলৈ মৰণোত্তৰভাৱে মুখ্যমন্ত্ৰীৰ বিশেষ সেৱা পদক আগবঢ়োৱাৰ লগতে আন 5গৰাকী আৰক্ষী বিষয়া জোৱানলৈ মুখ্যমন্ত্ৰীৰ উৎকৃষ্ট সেৱা পদক আগবঢ়োৱাৰ কথা ঘোষণা কৰিছে।
অসম মিজোৰাম সীমান্তত শেহতীয়াকৈ সংঘটিত সংঘৰ্ষত প্ৰাণ হেৰুওৱা ছগৰাকী শ্বহীদলৈ সংকটকালীন পৰিস্থিতিত আগবঢ়োৱা সেৱাৰ বাবে মৰণোত্তৰভাৱে এই পদক আগবঢ়োৱা হৈছে। তেওঁলোক হ'ল উপ পৰিদৰ্শক স্বপন কুমাৰ ৰয়, হাবিলদাৰ শ্যামসুন্দৰ দুছাদ, কনিষ্টবল শামছুজ জামান বৰভূঞা, লিটন শুক্লবৈদ্য, মজৰুল হক বৰভূঞা আৰু নজৰুল হুছেইন। আনহাতে ভাৰতীয় আৰক্ষী সেৱাৰ বিষয়া নিম্বলকাৰ বৈভৱ চন্দ্ৰকান্ত, গুৱাহাটী আৰক্ষী আয়ুক্ত কাৰ্যালয়ৰ পৰিদৰ্শক মুকুল কাকতি, বিশ্বনাথ জিলা আৰক্ষী পৰিদৰ্শক সত্যেন সিং হাজাৰী, কাৰ্বি আংলং জিলাৰ খটখটি থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰূপে কৰ্মৰত উপ পৰিদৰ্শক মৌব্লিক ব্ৰহ্ম আৰু কাৰ্বি আংলং আৰক্ষীৰ কনিষ্টবল বৰসিং বেগ উৎকৃষ্ট সেৱা পদক আগবঢ়োৱা হৈছে। ইপিনে অসমৰ তিনিগৰাকী অগ্নি আৰু আপৎকালীন সেৱা বিষয়াকৰ্মী স্বাধীনতা দিৱস উপলক্ষে ৰাষ্ট্ৰপতিৰ অগ্নি সেৱা পদকৰ বাবে নিৰ্বাচিত হৈছে। তেওঁলোক হৈছে কুমুদ চন্দ্ৰ গগৈ, তপন কুমাৰ দাস আৰু যতীন চন্দ্ৰ দাস। ৰাজ্যিক অগ্নি আৰু আপৎকালীন সেৱা বিভাগৰ সূত্ৰই এই কথা প্ৰকাশ কৰিছে। স্বাধীনতা দিৱসৰ প্ৰাক সন্ধিয়া কালি নগাঁৱৰ দুগৰাকী বিশিষ্ট মুক্তিযোদ্ধা ৰত্নমালা গোহাঁই আৰু যতীন্দ্ৰনাথ হাজৰিকাক স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই সম্বৰ্ধনা জনায়। নগাঁও সদৰ সমষ্টিৰ বিধায়ক ৰূপক শৰ্মা, উপায়ুক্ত কবিতা পদ্মনাভন, আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰও এই সম্বৰ্ধনা অনুষ্ঠানত উপস্থিত থাকে। 92 বছৰীয়া ৰত্নমালা গোহাঁইক আমোলাপট্টিত থকা বাসগৃহত আৰু 90 বছৰীয়া যতীন্দ্ৰনাথ হাজৰিকাক জ্যোতিনগৰৰ পানীগাঁৱত থকা বাসগৃহত স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে গামোচা শৰাই আদিৰে সম্বৰ্ধনা জনায়। আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগে নুমলীগড় শোধনাগাৰ লিমিটেডৰ সহযোগত আজাদী কা অমৃত মহোৎসৱ উপলক্ষে আয়োজন কৰা বছৰজোৰা কুইজ প্ৰতিযোগিতাৰ কালিৰ প্ৰশ্নৰ বিজয়ী প্ৰতিযোগীগৰাকী হৈছে গুৱাহাটীৰ অপৰাজিত লহকৰ। পৰৱৰ্তী সময়ত প্ৰতি বুধবাৰে 6:45 আঞ্চলিক বাতৰিত এটাকৈ প্ৰশ্ন সোধা হ'ব। প্ৰতিদিনে এগৰাকীকৈ শ্ৰোতাক পুৰস্কৃত কৰা হ'ব। শ্ৰোতাসকলে প্ৰশ্নটো প্ৰচাৰ হোৱাৰ দিনাই 8 বজাৰ পূৰ্বে SMS বা হোৱাটছএপ যোগে 97166-80969 নম্বৰলৈ উত্তৰ পঠিয়াব পাৰিব। ৰাজ্যত কোভিড-19 সংক্ৰমণৰ হাৰ 0.70% হ্ৰাস পাইছে। কালি 107,473 নমুনা পৰীক্ষাৰ অন্তত 755 লোকৰ দেহত এই ভাইৰাছৰ সংক্ৰমণ ধৰা পৰে। ইয়াৰ ভিতৰত 124 কামৰূপ মহানগৰ জিলাৰ লোক। আনহাতে ৰাজ্যখনত আৰোগ্যৰ হাৰ 97.37% বৃদ্ধি পাইছে। ৰাজ্যখনত কালি 11 লোকৰ এই ৰোগৰ ফলত মৃত্যু হয়। অসমে কালি কেন্দ্ৰীয় চৰকাৰৰ পৰা পুনৰ 2,33,510 পালি কোভিডৰ প্ৰতিষেধক লাভ কৰিছে। ভূটানত হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত পাহাৰসমূহৰ পৰা নামি অহা চিৰাং জিলাৰ বহু অঞ্চল প্লাবিত কৰিছে। জিলাখনৰ নৈ উপনৈসমূহৰ জলস্তৰ বৃদ্ধি পোৱাৰ লগতে লাংখাৰ, আই, মাকৰা, নিজলা, ভূৰ, নাঙলভাঙা, মানাহ আদি নৈৰ বাঢ়নী পানীয়ে 35 গাঁৱক বুৰাই পেলাইছে। ভূৰ নৈৰ পানীৰে খুংগ্ৰিং দৈচামগুৰি গাঁৱৰ 13 পৰিয়ালৰ ঘৰ বুৰাই পেলোৱাত পৰিয়ালকেইটাই শিবিৰত আশ্ৰয় ল'বলগীয়া হৈছে। গুৱাহাটীৰ মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয়ৰ সমীপত নিৰ্মাণ কৰা স্বয়ংক্ৰিয় বহুমহলীয়া গাড়ী পাৰ্কিং কাইলৈ শুভাৰম্ভ কৰা হ'ব। কাইলৈ হ'বলগীয়া এটা অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এই পাৰ্কিঙৰ শুভাৰম্ভ কৰিব। এই পাৰ্কিঙে গুৱাহাটীৰ যানজঁটৰ সমস্যা দূৰ কৰাত সহায় কৰিব বুলি আশা কৰা হৈছে। অনুষ্ঠানত গুৱাহাটী পৌৰ নিগমৰ কৰ্মচাৰীসকলৰ কল্যাণ আৰু নিৰাপত্তা নিশ্চিত কৰাৰ অৰ্থে এটা নতুন পৰ্টেল উন্মোচন কৰা হ'ব। ইপিনে গুৱাহাটী মহানগৰ উন্নয়ন প্ৰাধিকৰণৰ উদ্যোগত উদ্ভিদ উদ্যান সৃষ্টিৰ লক্ষ্যৰে গ্ৰহণ কৰা প্ৰস্তাৱিত উদ্ভিদ উদ্যান প্ৰকল্পৰ অধীনত কাইলৈ ফাঁচী বজাৰৰ পুৰণি কাৰাগাৰ চৌহদত গছপুলি ৰোপণৰ কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এই কাৰ্যসূচীৰ শুভাৰম্ভ কৰিব। দুয়োটা অনুষ্ঠানতে গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা মন্ত্ৰী অশোক সিংহল, সাংসদ কুইন ওজা, বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যও অংশগ্ৰহণ কৰিব। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কেইখনমান দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন মৃদুলা দাসৰ পৰা। দেশৰ লগতে ৰাজ্যৰ বিভিন্ন স্থানতো আজি 75 সংখ্যক স্বাধীনতা দিৱস উদযাপন সংক্ৰান্তীয় বাতৰিটো আটাইকেইখন বাতৰি কাকতে ভিন ভিন শিৰোনামেৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। দৈনিক অসম কাকতে উগ্ৰপন্থীৰ ভাবুকি অবিহনে আজি ৰাজ্যত 75 সংখ্যক স্বাধীনতা দিৱস, মুখ্যমন্ত্ৰী দিৱস শান্তি আলোচনাৰ প্ৰস্তাৱ। অসমীয়া প্ৰতিদিন কাকতে আজি 75 সংখ্যক স্বাধীনতা দিৱস, কঠোৰ নিৰাপত্তা, লালকিল্লাত প্ৰধানমন্ত্ৰী উৰুৱাব পতাকা, অলিম্পিক পদক জয়ীসকল হ'ব বিশেষ অতিথি, খানাপাৰাত পতাকা উত্তোলন কৰিব মুখ্যমন্ত্ৰীয়ে। দৈনিক জনমভূমি কাকতে আজি স্বাধীনতা দিৱস, কোভিড পৰিস্থিতিৰ মাজতো উদযাপনৰ ব্যাপক আয়োজন, উগ্ৰপন্থীৰ বৰ্জনৰ আহান নাথাকিলেও চৌদিশে কটকটীয়া নিৰাপত্তা। নিয়মীয়া বাৰ্তা কাকতে লালকিল্লাত পতাকা উৰুৱাব প্ৰধানমন্ত্ৰীয়ে আৰু দ্য আছাম ট্ৰিবিউন কাকতে ইণ্ডিপেণ্ডেন্স ডে টুডে শিৰোনামেৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। ইপিনে ৰাষ্ট্ৰীয় ঘাইপথ আৰু অন্যান্য পথত গাড়ীৰ গতিবেগ নিয়ন্ত্ৰক বিষয়ক এটা বাতৰি আমাৰ অসম কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। দৈনিক অগ্ৰদূত কাকতে পুনৰ 3 মাহলৈ একপক্ষীয় যুদ্ধবিৰতি বৃদ্ধি আলফা স্বাধীনৰ, আৰু অসমীয়া খবৰ কাকতে অসম আৰক্ষীৰ 6 বীৰ জোৱানলৈ মৰণোত্তৰভাৱে মুখ্যমন্ত্ৰী বিশেষ সেৱা পদক বাতৰিক প্ৰথম পৃষ্ঠাত স্থান দিছে।
মহানগৰীত মাৰাত্মক কোকেইন হাৰগলীৰ ৰিভিয়েৰাত জন্মদিনত ড্ৰাগছ পাৰ্টি শীৰ্ষক এটা বাতৰি আজি প্ৰকাশিত কেইবাখনো কাকতে প্ৰকাশ কৰিছে। আজি প্ৰকাশিত অন্যান্য বাতৰিৰ ভিতৰত আছে অপহৃত শিশুক বিক্ৰীৰ যুঁজা কৰোতেই মহিলাসহ ধৃত আঠ, ভূটানৰ পানীৰ ঢলত বঙাইগাঁও জিলাত ভয়াৱহ বান, উত্তৰ চালমাৰাত আইনৈয়ে ছিঙিলে মথাউৰি, অসমৰ 18 আৰক্ষীলৈ কেন্দ্ৰৰ আৰক্ষী পদক ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ মুখ্য বাতৰি চমু অৱলোকন। ধন্যবাদ মৃদুলা। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা পুনৰ এবাৰ। দেশজুৰি 75 সংখ্যক স্বাধীনতা দিৱস উদযাপন, লালকিল্লাত পতাকা উত্তোলন কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দেশবাসীক সম্বোধন, কৰণা মহামাৰীৰ বৃহৎ প্ৰত্যাহানৰ বিৰুদ্ধে দেশবাসীয়ে ধৈৰ্যৰে যুঁজ দিয়া বুলি প্ৰধানমন্ত্ৰীৰ প্ৰকাশ, স্বাধীনতা দিৱসৰ প্ৰাক সন্ধিয়া দেশবাসীক উদ্দেশ্যি দিয়া ভাষণত স্বাধীনতা দিৱসক মুক্তিৰ উৎসৱ বুলি ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ প্ৰকাশ, জনসাধাৰণলৈ উপ ৰাষ্ট্ৰপতি, প্ৰধানমন্ত্ৰী, ৰাজ্যপালৰ স্বাধীনতা দিৱসৰ শুভেচ্ছা, ৰাজ্যৰ বিভিন্ন প্ৰান্তত স্বাধীনতা দিৱসৰ কাৰ্যসূচী ৰূপায়ণ, খানাপাৰাত ৰাজ্য চৰকাৰৰ কেন্দ্ৰীয় কাৰ্যসূচীত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন আৰু ৰাজ্যত কোভিড সংক্ৰমণৰ হাৰ 0.70% হ্ৰাস, 24 ঘণ্টাত 755 জন লোক আক্ৰান্ত, 11 জন লোকৰ মৃত্যু। আমাৰ এতিয়াৰ আঞ্চলিক বাতৰি ইমানেই। নমস্কাৰ।